বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বি কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল যোৱা আগৰ ভিডিঅ'ত আমি স্বৰ ৰাশি স্থিৰ ৰাশি আৰু দ্বিস্বভাৱ ৰাশিৰ পৰা আমি দীৰ্ঘ আয়ু মধ্য আয়ু আৰু অল্প আয়ু কেনেকৈ উলিয়াব লাগে তাৰ ওপৰত আমি আলোচনা কৰিছিলোঁ সেই শৃংখলাই আমি একো আয়ুষ নিৰ্ণয় শৃংখলাই আমি আগবঢ়াম আজি আমি আলোচনা কৰিম যে মৃত্যু ভাৱৰ বিচাৰ আমি কেনেকৈ কৰা দৰকাৰ আৰু মৃত্যু ভাৱৰ বিচাৰ কেনেকৈ কৰিব লাগে কিন্তু তাৰ আগতে যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকক অনুগ্ৰহ কৰি কওঁ যে তেওঁলোকে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে তেওঁলোকে নটিফিকেশ্যন পাই যায় আৰু আহক তেনেহ'লে আজি আমি মৃত্যু ভাৱৰ বিচাৰৰ ওপৰত আলোচনা কৰিম আমি জানা দৰকাৰ কাৰণ কিয় এষ্ট্ৰলজি এটা যিহেতু বহুত ডাঙৰ চেপ্টাৰ আমি সৰু সৰু সিদ্ধান্তবোৰ যিমান পাৰোঁ শ্বৰ্ট কৰি আপোনালোকৰ ওচৰত আনো চাব যে লগ্নৰ পৰা 8th হাউচ ঠিক আছে লগ্নৰ পৰা অষ্টম ঘৰক আমি কি কওঁ মৃত্যুৰ ভাৱ বা আয়ুষৰ স্থান বুলি কওঁ আৰু ইয়াৰ পৰা জাতকৰ আয়ুষ আৰু ৰোগ মৃত্যুৰ কাৰক ঠিক আছে আৰু মৃত্যুৰ স্থান জাতকৰ আত্মা ক'ৰ পৰা আহিছে কোন লোকৰ পৰা আহিছে বা মৰণৰ পাছত জাতকৰ মুক্তি পাবনে নাই জাতকে মানে মোক্ষ পাবনে নাই লিবাৰেশ্যন হ'বনে নাই মৃত্যুৰ পিছত আৰু মৰণৰ পাছত তেওঁলোক জাতক বা জাতিকা যাৰ মৃত্যু হ'ব দেৱলোকত স্থান পাবনে নাই তাৰ ওপৰত আমি এই অষ্টম ভাৱৰ পৰা বিচাৰ কৰা হয় লগ্নপতি আৰু অষ্টমপতি ঠিক আছে এই দুটা হ'ল কি যদি বহুত বেছি পাপী গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে তেনেহ'লে জাতকে যথেষ্টখিনি ৰোগাগ্ৰস্ত হয় আৰু তেনে জাতকৰ আয়ুস কম হয় মনতে আৰু এবাৰ কৈও লগ্নপতি আৰু অষ্টমপতি যদি বহুত পাপী গ্ৰহৰ লগত জুতি বান্ধি থাকে বা পাপী গ্ৰহৰ দৃষ্টিও যদি থাকে তেনেহ'লে তেনে জাতকৰ বহুত বেমাৰ আজাৰ আদি হয় আৰু তেনে জাতকৰ আয়ুস চুটি হয় দীঘলীয়া নহয় অষ্টমপতি আৰু 8th হাউচ আৰু 8th হাউচৰ 8th লৰ্ড আৰু 8th হাউচত যদি কোনো অশুভ গ্ৰহ যদি থাকে ঠিক আছে তেনেহ'লে জাতকে তাৰ পৰাও প্ৰব্লেম পায় 8th হাউচ আৰু 8th লৰ্ড ইন জেনেৰেল আমি অশুভ কাৰক বুলিও কওঁ ঠিক আছে আৰু এইটো হয়ও 8th হাউচটো যিহেতু দুস্থান হয় এইটো অশুভ কাৰক বুলি কোৱা হয় পৰাশৰ সংহিতাত চাব 6, 8, 12 দুস্থান বুলি কোৱা হয় অষ্টমপতি যি ভাৱতী মানে যদি নাথাকক কিয় অষ্টম ভাৱতী য'তেই নাথাকক কিয় ভাগ্যত থাকক লগ্নত থাকক ধনভাৱত থাকক কেন্দ্ৰত থাকক কোণত থাকক সেই ভাৱটোৰ কি কৰে ক্ষতি কৰে অষ্টমপতি যদি থাকে ঠিক আছে অষ্টমপতি যদি কোনো ভাৱত থাকে তেনেহ'লে তেনে জাতকৰ লগ্নত দেখো লগ্ন ভাৱত যদি অষ্টমপতি থাকে 8th হাউচৰ অধিপতি যদি থাকে তেনেহ'লে তেনে জাতকৰ যথেষ্টখিনি ৰোগ আদি হোৱা দেখা পোৱা যায় এনেই বেমাৰ আজাৰ হৈ থাকে তেনে জাতকে ৰোগ ভোগ কৰি থাকে আৰু যদি অষ্টমপতি নিচস্থ হয় নিচ হয় বা যদি অষ্টমপতি দুৰ্বল হয় তেনেহ'লে এই বেমাৰ আজাৰৰ মাত্ৰা লাগাতকৈ বেছি পায় এয়া আছিল মৃত্যু বিচাৰৰ জাষ্ট সাৰাংশ মাত্ৰ আমি নেক্সট ভিডিঅ'ত দীৰ্ঘায়ু অষ্টম ভাৱৰ পৰা দীৰ্ঘায়ু অল্প আয়ু বা মধ্যম আয়ু কেনেকৈ উলিয়াই তাৰ ওপৰত আমি আলোচনা কৰিম আপোনালোকেও এই ভিডিঅ'বোৰৰ পৰা যি সৰু সৰু টপিক আমি আনো তাৰ পৰা আপোনালোকৰ পুষ্টিত এপ্লাই কৰিব লগতে ঘৰৰ মানুহৰ পুষ্টিটো এপ্লাই কৰিব চাব তাৰ পৰা খুব ভাল ৰিজাল্ট কিছুমান আহে মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ